নমস্কাৰ, মই সীমাজ্যোতি বৰা। তোমালোক সকলোকে মোৰ ইউটিউব চেনেল মানস টিউটৰিয়েললৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত ত্ৰিকোণমিতি পৰিচয় দশমান শ্ৰেণীৰ পঞ্চম খণ্ডটো আৰম্ভ কৰিব লৈছোঁ। এই ভিডিঅ'টোত মই পাঠ্যপুথিৰ কিছুমান সমস্যা সমাধান কৰিম, তোমালোকে বুজিবলৈ যত্ন কৰিবা। যদি কিবা বুজি নোপোৱা তেন্তে মোক কমেণ্ট কৰি জনাবা। তেন্তে আহা আজি ষ্টাৰ্ট কৰোঁ। 5 নম্বৰ কুৱেশ্যনটো দিয়া আছে যে চেক থিটা ইকুৱেল টু 13/12 আন ত্ৰিকোণমিতিক অনুপাতবোৰ গণনা কৰা। এতিয়া আমি জানো যে ত্ৰিকোণমিতিক অনুপাত 6টা, গতিকে চেক থিটাত দিয়া আছে বাকী আমি 5টা অনুপাত উলিয়ালেই হ'ল। এতিয়া কেনেকৈ উলিয়াম আহা। গতিকে তাৰ কাৰণে আমাক লাগিব, আমাক দিয়া আছে চেক থিটা ইকুৱেল টু 13/12। আমি ইয়াৰ কাৰণে সমকোণী ত্ৰিভুজ এটা লৈ লওঁ। এ বি চি এটা সমকোণী ত্ৰিভুজ, আমি চি কোণটো থিতা বুলি লৈ লৈছোঁ। এই চি কোণৰ সাপেক্ষে বি চি ভূমি হ'ব আৰু আনটো লম্ব হ'ব। আমি আগতে কৈছোঁ সমকোণী ত্ৰিভুজৰ আমাৰ ত্ৰিকোণমিতিৰ অনুপাতবোৰ উলিয়াবলৈ হ'লে আমি তিনিওডাল বাহুৰ আমাক মান লাগিবই। গতিকে বাহুকেইটাৰ নামকৰণ কেনেকৈ কৈছোঁ আকৌ এবাৰ কৈ দিছোঁ তোমালোকক, জানা যদিও মই পুনৰ এবাৰ কৈ দিছোঁ, কাৰোবাৰ মনত কিবা সংশয় থাকিব পাৰে, যে সমকোণৰ বিপৰীত ফালে থকা বাহু এ চি ডালক অতিভুজ বুলি কোৱা হয়। হাইপ'টেনিয়াছ এইচ আৰু যিটো কোণৰ সূক্ষ্ম কোণৰ সাপেক্ষে আমি অনুপাতবোৰ উলিয়াব লাগে সেই কোণটোৰ লগত লাগি থকা বাহুডালক কিবা ভূমি বুলি ক'ম, বেচ আৰু আনডাল বাহু লম্ব পি। এতিয়া আমাক দিয়া আছে চেক থিটা ইকুৱেল টু 13/12। আমি জানো যে চেক থিটা মানে কি আছিলে, কছ থিটা মানে আছিলে বি বাই এইচ, চেক থিটাটো কছ থিটাৰ ওলোটাটো এইচ বাই বি। তোমালোকে যদিও বুজা লাগে তেন্তে আমি চেকৰ ওলোটাটো কচলৈ মূৰৰ পৰাই ল'ম। কছ থিটা আছে যে বি বাই এইচ, চেক থিটা হ'লে এইচ বাই বি, 13/12। গতিকে এইচ মানে ইয়াত কিমান দিয়া আছে, এ চি দিয়া আছে, বি মানে বি চি, 13/12। আমি এইটো কি ধৰি লওঁ, ধৰা হ'ল এ চি সমান 13K আৰু বি চি সমান 12K। এইটো কেনেকৈ ধৰণে আমি ধৰিছোঁ মই আগৰ ভিডিঅ'কেইটাত দেখুৱাই বুজাই দিয়া হৈছে, যদি কোনোবাই বুজি পালে তেন্তে মোৰ আগৰ ভিডিঅ'কেইটা চাই ল'বলৈ অনুৰোধ জনালোঁ। এতিয়া আমাৰ হাতত এ চি আৰু বি চি আছে, এ চি আৰু বি চি আছে, এ বিৰ মান নাই। এ বি মান আমি পাইথাগোৰাছ উপপাদ্যৰ সহায়ত উলিয়াই ল'ম। পাইথাগোৰাছ উপপাদ্যটো হ'ল অতিভুজৰ বৰ্গ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সৈতে সমান। গতিকে আমাক এ বি লাগে, এ বিটো এক্সট্ৰাকৈ উলিয়াই ল'ম। এ বি স্কুৱাৰ যোগেলটো আমি এইটো ফালে গুচি গ'লোঁ, এ চি স্কুৱাৰ বি চি স্কুৱাৰটো এইফালে গ'লে কি হ'ব, এ চি স্কুৱাৰ মাইনাছ বি চি স্কুৱাৰ, এ চি স্কুৱাৰ মাইনাছ বি চি স্কুৱাৰ, এহেঁতৰ মান দুইটা বঢ়াই দিম। এ চি মানে আছে 13K আৰু এইটো 12K, দুইটাই বৰ্গ কৰি দিলোঁ। আমি জানো যে 13ৰ বৰ্গ 169, কে স্কুৱাৰ 144K স্কুৱাৰ, সেইটো পালে কিমান হ'ব, 169 পৰা কৰিলে 25K স্কুৱাৰ। গতিকে এ বি মানে কিমান হ'ব, 25K স্কুৱাৰৰ বৰ্গমূল ল'লে 25ৰ বৰ্গমূল 5K স্কুৱাৰৰ কে। তোমালোকে মনৰ এটা ভাৱ উদয় হ'ব পাৰে যে যিকোনো সংখ্যাৰ বৰ্গমূল আমি দুটা পাওঁ, এটা ধনাত্মক আৰু ঋণাত্মক, ইয়াত কেৱল ধনাত্মকটোৱে লৈছে কাৰণ আমি ইয়াত বাহুডালৰ দৈৰ্ঘ্য লৈছে, দৈৰ্ঘ্য সদায় ধনাত্মক, ঋণাত্মক মানটো আমি লোৱা নহয়।
এবি মান পাই গেলো 5K, বিসি মানে দিয়া আছে 12K আর এটা 13K। এতিয়া আমার আন কিটা ত্রিকোণমিতি অনুপাত কি হব? প্রথম আহিলে সাইন থিটা, সাইন থিটা মানে কি আসলে পি বাই এইচ, ইয়াত পি মানে 5K, এইচ মানে 13K, 5K 13K, গতিকে হল 5/13। মই একে ঠাইতে লিখিছিলোঁ। দ্বিতীয়টো আহিলে কস থিতা। আমি জানো যে কস থিতা মানে হল 1/sec থিতা। সেক থিতা মান দিয়াই আছে 13/12, সো 13/12, 12টো ওপৰলৈ গুচি গ'ল, 12/13। থাৰ্ডটো হ'ল 10 থিতা। আমি সাইন থিতা বা কস থিতা কৰি উলিয়াব পাৰোঁ 10 থিতা, নাইবা 10 থিতা মানে জানো P/B, পি মানে 5K আৰু বি মানে ভূমি 12K, 5K ডিভাইডেড বাই 12K, 5K ডিভাইডেড বাই 12K। ফাইভ বাই টুয়েলভ। ফোর্থটো হল কসেক থিটা, 1/sin থিটা, সাইনৰ উল্টাটো, তাৰ মানে কিমান হ'ব 13/5, নাইবা h/p আমি বহাই ল'ব পাৰোঁ। কসেক চেকটো আমাক দিয়াই আছে আৰু কট কট থিতাটো 10ৰ উল্টাটো, 10 কিমান পাইছিলোঁ 5/12, চ' 12/5। আমি দ্বিতীয় কুৱেশ্যনটোলৈ আগবাঢ়োঁ। দ্বিতীয় কুৱেশ্যনটো দিয়া আছে যদি এ কোণ আৰু বি কোণ সূক্ষ্ম, যদি এ আৰু বি সূক্ষ্ম কোণ হয় যাতে কছ এ ইকুৱেল টু কছ বি, তেন্তে দেখুওৱা যে এ কোণৰ সমান বি কোণ, এ কোণৰ সমান বি কোণ আমি দেখুৱাব লাগে। এইটো ইয়াৰ নিয়ম কেইবাধৰণৰ আমি কৰিব পাৰোঁ, তথাপিও মই তাৰে এটা দেখুৱাই দিছোঁ। তোমালোকে যদি বুজি পোৱা মোক জনাবা, আৰু যদি বুজি নোপোৱা তেন্তে সেয়াও মোক জনাবা। ইয়াৰ বাবে আমি এটা সমকোণী ত্ৰিভুজ লওঁ। আমি পৃথকে পৃথকে দুটা সমকোণী ত্ৰিভুজ লৈও আমি প্ৰমাণ কৰিব পাৰোঁ, নাইবা এটা সমকোণী ত্ৰিভুজ লৈও প্ৰমাণ কৰিব পাৰোঁ। ইয়াত এইটো এ বুলি ক'লোঁ, এইটো বি বুলি ক'লোঁ, চি বুলি ক'লোঁ। এ বি চি এটা সমকোণী ত্ৰিভুজ লোৱা হ'ল, এ বি চি এটা সমকোণী ত্ৰিভুজ লোৱা হ'ল য'ত চি কোণটো সমকোণ বা 90 ডিগ্ৰী। এতিয়া ইয়াত আমি এ বিৰ ওপৰত চি এডাল লম্ব অংকন কৰিলোঁ। এতিয়া তোমালোকে এটা কথা লক্ষ্য কৰিবা, দুটা কোণ সমান বুলি প্ৰমাণ কৰিবলৈ হ'লে আমি যদি এটা ত্ৰিভুজ লওঁ, এটা ত্ৰিভুজ যদি লওঁ তেতিয়াহ'লে কি হ'ব লাগিব, ত্ৰিভুজডালৰ এই কোণ দুটা লাগি থকা বাহু দুডাল আমি সমান বুলি প্ৰমাণ কৰিও কোণ দুটা সমান বুলি প্ৰমাণ কৰিব পাৰোঁ, নাইবা কোণ দুটা থকা যদি আমি দুটা ত্ৰিভুজৰ অংশ হিচাপে লৈ ত্ৰিভুজ দুটা সদৃশ বুলি প্ৰমাণ কৰিব পাৰোঁ, তেন্তে এই কোণ দুটাও আমি সমান বুলি প্ৰমাণ কৰিব পাৰিম। এতিয়া মই প্ৰথমতে এ বি চি ত্ৰিভুজৰ চি ডি এ বিৰ ওপৰত লম্ব অংকন কৰা হ'ল।
সি ডি লম্ব এ বি অঙ্কন করা হল। এতিয়া আমাক কি দিয়া আছে? দিয়া আছে কস এ ইকুয়েল টু কস বি, কস এ ইকুয়েল টু কস বি, কস এ মানে আমি এই ত্ৰিভুজটোলৈ যদি লক্ষ্য কৰোঁ, এ কোণৰ সূক্ষ্ম কোণৰ কৰ্চ মানটো আমি বাহুত কেনেধৰণে উলিয়াব পাৰোঁ, ত্ৰিকোণমিতি অনুপাতটো। এই সূক্ষ্ম কোণ যদি লওঁ, আমি জানো যে চি ডিডাল যদি এ বিৰ ওপৰত লম্ব হয় তেতিয়াহ'লে এইটো 90 ডিগ্রী আৰু এইটো 90 ডিগ্রী, এইটো 90 ডিগ্রী, এইটো 90 ডিগ্রী। 90 ডিগ্রীৰ বিপৰীত ফালে থকা বাহুডাল কি হ'ব? অতিভুজ হ'ব, এইচ বুলি কৈছোঁ, অতিভুজ। কছ এ মানে আমি জানো যে ভূমি ডিভাইডেড বাই অতিভুজ। ইয়াত ভূমি কোণটো হ'ব, এই কোণটো লাগি থকা, এই কোণত লাগি থকা বাহু কোণডাল, এইডাল, এইডাল অতিভুজ, এইডাল সলনি নহয়, এ চিডাল সলনি নহয়। এ চি ডি ত্ৰিভুজৰ এ চিডাল অতিভুজ, এইডাল সলনি নহয়। কিন্তু এই দুডাল বাহুৰ এই দুডাল আমি ভূমি হিচাপে ল'ব লাগিব, কাৰণ এই সূক্ষ্ম কোণডাল লাগি থকা সন্নিহিত বাহুডাল হ'ল এ ডি। গতিকে ভূমি হ'ল এ ডি আৰু অতিভুজ হ'ব এ চি। কছ বি, এতিয়া এইটো ত্ৰিভুজ চাওঁ, বি সূক্ষ্ম কোণটো এই ত্ৰিভুজৰ বি সূক্ষ্ম কোণৰ সাপেক্ষে আমি কছৰ মান উলিয়াবলৈ, তেন্তে বি চিডাল অতিভুজ হ'বই আমি জানো, কাৰণ 90 ডিগ্রীৰ বিপৰীত ফালে থকাডাল অতিভুজ আৰু এইডাল কি হ'ব? ভূমি হ'ব। কিয় ভূমি হ'ব? কাৰণ যিটো আমি সূক্ষ্মকোণৰ অনুপাত উলিয়াব লাগে সাপেক্ষে, সূক্ষ্মকোণৰ সাপেক্ষে ত্ৰিকোণমিতি অনুপাত উলিয়াব লাগে, সেই সূক্ষ্মকোণ লাগি থকা বাহুডাল এইডাল, গতিকে বিডাল আমি ভূমি হিচাপে ল'লোঁ। আৰু বি চিডাল অতিভুজ হিচাপে আমি ধৰি ল'ব লাগিব। এতিয়া আমি বি ডিডাল বি ডি বাহুটো ইয়ালৈ আনিলোঁ, এ চিটো বি ডি জেগালৈ আনিলোঁ। কি বুলি ধৰি ল'লোঁ, গতিকে এই অনুপাতটো কে সৈতে সমান হ'ব আৰু এই অনুপাতটো কে সৈতে সমান হ'ব। এতিয়া আমি যদি এ ডি বাই বি ডি ইকুৱেল টু কে বুলি ধৰোঁ, তেন্তে এ ডি সমান বি ডি কে পাম, আৰু এ চি বাই বি চি কে বুলি ধৰোঁ, তেন্তে এ চি সমান বি চি হ'ব। এতিয়া আমাৰ আমি এই দুটা সমকোণী ত্ৰিভুজৰ বি ডিৰ অনুৰূপ বাহু এ ডি ল'লোঁ, বি চিৰ অনুৰূপ বাহু এ চি লৈছোঁ। এ ডি বাই বি ডি আৰু এ চি বাই বি চি লৈছোঁ, এ ডি বাই বি ডি আৰু এ চি বাই বি চি। এইটো কিয় ল'লোঁ মই তোমালোকক বুজাই দিম। এতিয়া ইয়াৰ অনুৰূপ বাহু এইডাল ল'লোঁ, ইয়াৰ অনুৰূপ বাহু এইডাল ল'লোঁ, ইয়াৰ অনুৰূপ বাহু এইডালেই ল'ম, তেতিয়া অৰ্থাৎ ডি চি ডি এইটো ত্ৰিভুজৰ চি ডি আৰু এইটো ত্ৰিভুজৰ চি ডি বাহুৰ আমি অনুপাত উলিয়াম।
সিডি, এইটো ত্ৰিভুজৰ কাৰণে সিডিটো আমি পাইথাগোৰাছ সূত্ৰৰ সহায়ত উলিয়াই ল'ম। সিডি স্কুৱাৰ ইজ ইকুৱেল টু কেন হ'ব, অতিভুজৰ বৰ্গ মাইনাছ আনটো বাহুৰ বৰ্গ। কাৰণ আমি পাইথাগোৰাছ উপপাদ্যৰ পৰা জানো যে অতিভুজৰ বৰ্গ বাকী দুটা বাহুৰ বৰ্গৰ যোগফলৰ সৈতে সমান, গতিকে ইয়াৰ মানটো হ'ব এইটো মাইনাছ এইটো। যদি তোমালোকে বুজি পোৱা নাই মই বুজাই দিছোঁ, বি চি স্কুৱাৰ যুগেল টু বি ডি স্কুৱাৰ প্লাছ চি ডি স্কুৱাৰ, গতিকে আমাক যদি চি ডি লাগে তেন্তে বি ডিটো আমি এইফালে লৈ গ'লোঁ বা চি ডি স্কুৱাৰটো বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ, আমি এতিয়া ব্যৱহাৰ কৰিব পাৰোঁ চি ডি যুগেলটো বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ। আৰু এইটো ত্ৰিভুজৰ পৰা যদি আমি চি ডি মান উলিয়াওঁ তেতিয়া কি পাম, এ চি স্কুৱাৰ প্লাছ চৰি এ চি স্কুৱাৰ ইজ ইকুৱেল টু এ ডি স্কুৱাৰ প্লাছ চি ডি স্কুৱাৰ, এ ডি স্কুৱাৰ প্লাছ চি ডি স্কুৱাৰ, গতিকে আমাক লাগে চি ডি। চি ডি হ'লে এইটো এইফালে গুচি আহিলে কিমান হ'ব, এ চি স্কুৱাৰ মাইনাছ এ ডি স্কুৱাৰ। এ চি স্কুৱাৰ মাইনাছ এ ডি স্কুৱাৰ, গতিকে আমি যদি এইটো অকল চি ডি লাগে তেতিয়াহ'লে আমি কি পাওঁ, কেৱল চি ডি যদি লাগে বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ, আৰু ইয়াৰ পৰা যদি চি ডি আমি লওঁ এ চি স্কুৱাৰ মাইনাছ এ ডি স্কুৱাৰ আমি পালোঁ। এতেকে চি ডি আৰু চি ডি যদি অনুপাত, অৰ্থাৎ এ ত্ৰিভুজৰ চি ডি আৰু এ ত্ৰিভুজৰ চি ডি যদি অনুপাত আমি উলিয়াওঁ তেন্তে চি ডি বাই চি ডি এই মানকৈ বঢ়াই দিম, বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ এ চি স্কুৱাৰ মাইনাছ এ ডি স্কুৱাৰ। এতিয়া আমি আগত উলিয়াই থৈ আহিছোঁ যে এ ডি মান ইকুৱেল টু বি ডি কে আৰু এ চি মানে বি চি কে, আমি এই মানকেইটা বঢ়াই দিম, এ ডি ঠাইত বি ডি বঢ়াই দিম, এ ডি ঠাইত বি ডি বি ডি স্কুৱাৰ কে স্কুৱাৰ আৰু এ ডি ঠাইত বি ডি কে বঢ়াই দিম, এ চি ঠাইত বি চি কে বঢ়াই দিম বি চি স্কুৱাৰ কে স্কুৱাৰ হ'ব, আৰু ওপৰত একেধৰণে থাকিলে বি চি স্কুৱাৰ বি ডি স্কুৱাৰ। ওপৰত থাকিলে বি চি স্কুৱাৰ বি ডি স্কুৱাৰ, তলত আমি কে স্কুৱাৰ কমন ল'ব পাৰোঁ, বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ কে স্কুৱাৰ এটা লৈ ল'লোঁ, আমি কমন ল'লোঁ, ওপৰত থাকিলে বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ, ভিতৰত থাকিলে বি চি স্কুৱাৰ মাইনাছ বি ডি স্কুৱাৰ, এই কেটো যদি বাহিৰলে লৈ গুচি যাওঁ বাহিৰলে থাকিলে। এতিয়া আমি এইফালে লক্ষ্য কৰিম চি ডি বাই চি ডি মানে কটাকটি গ'ল দুইটা একেডাল বাহুৱে, গতিকে ওৱান আমি লিখিব পাৰোঁ তাৰ ঠাইত, ওৱান ইজ ইকুৱেল টু ওৱান বাই কে, এই কেঞ্চেল গ'ল, গতিকে কে মানে কিমান পালোঁ ওৱান। এই কে ভেলুটো আমি যদি ইয়াত বহাই দিওঁ ওৱান বুলি ইকুৱেশ্যন আনিলোঁ, ইয়াত যদি আমি বহাই দিওঁ তেতিয়া কি পাম, ওৱান বহাই দিলোঁ, অৰ্থাৎ ইয়াত বহাই দিলোঁ এ চি বাই বি চি ইকুৱেল টু কিমান পাম, ওৱান পাম, এ চি বাই বি চি ইকুৱেলছ টু ওৱান পাম,
নং সমীকৰণৰ পৰা পাওঁ AC by BC equals to 1 বৰ্জপন কৰি পালো AC equal to BC এতিয়া আমি কোণ লৈছিলোঁ A সমকোণী ত্ৰিভুজটোৰ A B C এতিয়া AC আৰু BC এই দুইটা যদি বাহু সমান হয় তেন্তে কি হ'ব আমি জানো যে এটা ত্ৰিভুজৰ সমান বাহুবিলাকৰ বিপৰীত কোণবোৰ সমান বা সমদ্বিবাহুৰ বাহুৰ ত্ৰিভুজৰ কোণ দুটা সমান হ'ব অৰ্থাৎ এই কোণটো আৰু এই কোণটো সমান গতিকে কোণ A ইকুৱেল টু কোণ B আমি লিখি দিব পাৰোঁ এটা ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণবোৰ তোমালোকেও জানা নিশ্চয় নাইনত পাই আহিছা তেতিয়াহ'লে আমি তিনি নম্বৰ নেক্সটলৈ যাওঁ যদি কট থিতাই কলো 7/8 তেন্তে মান উলিওৱা এতিয়া দিয়া আছে কট থিতাই কলো 7/8 আমি প্ৰমাণ কৰিব লাগে 1 + sin θ × 1 - sin θ 1 + cos θ × 1 - cos θ আমি এইটো আমি সূত্ৰসহায় সৰু কৰি ল'ব পাৰোঁ নাইবা এটা সমকোণী ত্ৰিভুজৰ বাহুকেইটাৰ মান উলিয়াইও আমি ইয়াত মান বঢ়াই ইয়াৰ ভেলু উলিয়াব পাৰোঁ নতুন আমি সূত্ৰসহায়তে এইটো অংক কৰিবলৈ চেষ্টা কৰিম তোমালোকে চাবা এইটো যদি আমি এ বুলি ধৰোঁ এ প্লাছ বি ইনটু এ মাইনাছ বি আমি সকলোৱে জানো এ প্লাছ বি ইনটু এ মাইনাছ বি ইকুৱেলছ টু এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ সেইটো বহালে কি হ'ব এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এইটো হ'ব কি হ'ব এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ তেন্তে কি হ'ব 1 - sin² θ 1 - cos² θ মই আগৰ ভিডিঅ'টোত উল্লেখ কৰি গৈছোঁ যে আমি তিনিটা প্ৰধান সূত্ৰ আমি জানিব লাগিব এই গোটেই চেপ্টাৰটোত প্ৰধান তিনিটা সূত্ৰ আছে তোমালোকৰ সেই সূত্ৰকেইটাই সালসলনি কৰি আমি বাকীবিলাক সমস্যা সমাধান কৰিবলৈ লাগিব সেই সূত্ৰকেইটা হৈছে sin² θ + cos² θ = 1 1 + tan² θ = sec² θ 1 + cot² θ = cosec² θ এতিয়া আমি এইটো আমাৰ আকৌ চাইন আছে চাইন আৰু ওৱান থকা আমাৰ সূত্ৰ এইটোৱে আছে গতিকে আমি এই সূত্ৰটোৰ পৰা আমি কাষত পাতি দিব পাৰোঁ sin² θ + cos² θ = 1 গতিকে আমাক কিমান লাগে 1 - sin² θ গতিকে এইফালে লৈ গুচি গ'লোঁ আমি cos² θ = 1 - sin² θ 1 - sin² θ ঠিক সেইদৰে আমাৰ যদি 1 - cos² যদি লাগে তেতিয়াহ'লে cos² এফালে লৈ গুচি যাব লাগিব sin² θ = 1 - cos² θ গতিকে ইয়াৰ সলনি আমি এইটো বহাব ইয়াৰ সলনি এইটো বহাব পাৰোঁ ঠিক আছে 1 - sin² সলনি বুলি 1 - cos² θ বহাব ঠিক সেইটো 1 - cos² 1 - cos² থাকিব sin² θ ওপৰটো লবৰটো বৰ্গ আছে হৰটো বৰ্গ আছে আমি বৰ্গটো কমন লৈ ল'লোঁ cos θ / sin θ² এইটো কিমান হ'ল cot θ² আমাক কটমান দিয়াই আছে 7/8
এইটো আমি উলিয়াব লাগে। গতিকে ভিডিঅ'টো কেনেকুৱা পালা জনাবা, আৰু তোমালোকে কমেণ্ট কৰিবা আৰু লাইক আৰু শ্বেয়াৰ কৰিবা। আৰু তোমালোকে যদি তোমালোকৰ পৰা মই তেনেধৰণৰ কোনোবা যদি কিবা ধৰণৰ উপদেশ পাওঁ, যদি তোমালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে বা যদি মই দীঘলকৈ যদি আৰু ভিডিঅ' বনাব লাগে তোমালোকে মোক জনাবা। তোমালোকৰ যদি সঁহাৰি পাওঁ, উৎসাহ পাওঁ, তেতিয়া মই পুনৰ এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ মনত জোৰ পাম। আৰু তোমালোকক যদি প্ৰয়োজন হয় মই দীঘলীয়া ভিডিঅ' বনাই তোমালোকক সহায়ৰ বাবে আগবঢ়াই যাম।